ঊনৈছশ ছিয়াশী চনৰ পৰা আজি ভালেখিনি বছৰ হ'ল, প্ৰায় চৌত্ৰিছ বছৰ মোৰ অসমীয়া ভাষাৰ সৈতে মানে পুৰাপুৰি সংস্পৰ্শ আৰু নাই। সেয়ে এই বছৰ এই প্ৰেমৰ বাণীৰ যি কাৰ্যসূচীত আমাৰ এই অসম মিছন ফিল্ডৰ দ্বাৰা যিটো আমন্ত্ৰণ পাইছোঁ, পাই ভাল লাগিল, নিজকে সৌভাগ্যবান বুলি অনুভৱ কৰিছোঁ। কিন্তু লগতে যিটো ভাষাৰ সৈতে ইমান দিন মোৰ সম্পৰ্ক নাই, সেই ভাষাত কি ভাবে ঈশ্বৰৰ বাক্য মই কওঁ সেইটো চিন্তা কৰি কৰি কিন্তু সেইফালে মোৰ টোপনি প্ৰায় নোহোৱা অৱস্থা হৈছিল। মোৰ জন্ম অসমতেই আৰু এই সময়তো মই অসমতেই আছোঁ, মিজোৰামৰ পৰা মই অহা নাই। বৰ্তমান মোৰ পষ্টিং আছে শিলচৰত আৰু ঈশ্বৰৰ যিটো অদ্ভুত কাম আমি বুলি ক'ব পাৰোঁ সেইটো হৈছে মোৰ পঢ়া শুনা। কিন্তু হাইস্কুলটো হৈছে অসমীয়া মিডিয়ামত, অসমীয়া মাধ্যমত মোৰ পঢ়া শুনা, কিন্তু আজি প্ৰথম সেই অসমীয়া ভাষাত ঈশ্বৰৰ বাক্য ক'বলৈ ওলাইছোঁ। বাইবেলৰ যিটো কথা আছে, যিফালে আমি যাব নোখোজোঁ সেইফালে ঈশ্বৰে যদি আমাক ঘূৰাই ঘূৰাই নিয়ে, সেইটো আজি খুব স্পষ্ট বুলি মই মোৰ জীৱনত অনুভৱ কৰিছোঁ। আৰু এতিয়ালৈকে যে কি মিজোৰামত হিন্দী ভাষা, তাৰপিছত কলিকতাত বঙলা ভাষা, আৰু তাৰপিছত শিলিগুৰিত হিন্দী বঙলা উভয়তে, আৰু বৰ্তমানে যে কি শিলচৰত আছোঁ, তাৰ আগতে কৰিমগঞ্জত আছিলোঁ, এই বঙলা ভাষাত ঈশ্বৰৰ সেৱা কৰিব যে সুযোগ পাইছোঁ। কিন্তু আজি এই প্ৰথম যিটো মোৰ পঢ়া শুনাৰ মিডিয়া মাধ্যম আছিল অসমীয়া ভাষা, সেই অসমীয়া ভাষাত কথা ক'বলৈ ওলাইছোঁ। আপোনাৰ কাষত অলপ প্ৰথমতে মই ক্ষমা খুজিব বিচাৰিছোঁ। ইমান দিনেই প্ৰায় যিটো ক'লোঁ প্ৰায় ৩৬ বছৰ এই অসমীয়া ভাষাৰ সৈতে মানে আমি আৰু সংস্পৰ্শ নাই, সেয়ে ভালকৈ ঈশ্বৰৰ বাক্য ক'বলৈ গ'লে অলপ অসুবিধা আছে। আৰু হিন্দী আৰু বঙলাত কথা কৈ কৈ এতিয়া মানে জিভাটোৰ পৰা সেইফালেই আগুৱাই যায়। আজি যি বাক্য আমি বাইবেলৰ পৰা শুনিবলৈ চেষ্টা কৰিম সেইটো হৈছে অনন্ত জীৱনৰ বিষয়ে। আমাৰ ইফালে পিছফালে যিটো লেখা আছে এই প্ৰেমৰ বাণী, সেই প্ৰেমৰ যে কি ঈশ্বৰৰ বাণী আছে, আমাৰ যে কি আমি শুভবাৰ্তা বুলিও কওঁ, ইংৰাজীত যিটো গস্পেল বুলি কোৱা হয়, সেই প্ৰেমৰ বাণী শুনিবলৈ প্ৰথম আমাক এটা কথা মনত ৰাখিব লাগিব কি এই প্ৰেমৰ বাণী যে ঈশ্বৰে আমাক দিব খোজে, তাৰপিছত ঈশ্বৰে কি বিচাৰিছে আমাৰ ওচৰত আৰু আমাক কি দিব খোজে, আৰু আমি কিয় সেই কথাবোৰ চিন্তা কৰিব লাগে, সেইবোৰ যদি আমি চাবলৈ খোজোঁ তেতিয়াহ'লে আমাক এই অনন্ত জীৱনৰ বিষয়ে নিশ্চয় চিন্তা কৰিব লাগিব। আৰু বাইবেলত যদি আমি দেখোঁ যোহন লিখিত শুভবাৰ্তা তাৰ ৬ অধ্যায় ৪০ৰ পৰা ৫১ পদ, তাত এইভাৱে লিখা আছে, যোহন লিখিত শুভবাৰ্তা তাৰ ৪০ৰ পৰা ৫১ পদ, আহক আমি সকলোৱে মিলি ঈশ্বৰৰ বাক্য শ্ৰৱণ কৰোঁ। কিয়নো মোৰ পিতৃৰ বাঞ্ছা এই যে যিকোনোৱে পুত্ৰক দেখি তেওঁত বিশ্বাস কৰে তেওঁ যেন অনন্ত জীৱন পায়, আৰু শেষৰ দিনা মই তেওঁক তুলিম। স্বৰ্গৰ পৰা নমা অহাৰ ময়ে তেওঁ এই কথা কোৱাৰ কাৰণে যিহুদীবিলাকে তেওঁৰ বিষয়ে বুলমাত কৰি ক'লে, যোচেফৰ পুতেক যীশু যাৰ মাক বাপেকক আমি জানো এওঁ সেইজন নহয়নে, তেন্তে স্বৰ্গৰ পৰা নামি আহিছে, এই কথা এতিয়া কেনেকৈ কয়? যীশুৱে উত্তৰ দি তেওঁবিলাকক ক'লে, ইজনে সিজনে বোলমাত নকৰিবা, মোক পঠোৱা পিতৃ আকৰ্ষণ নকৰিলে কোনেও মোৰ ওচৰলৈ আহিব নোৱাৰে, আৰু শেষৰ দিনা মই তেওঁক তুলিম। তেওঁবিলাক সকলোৱে ঈশ্বৰৰ পৰা শিক্ষা পোৱা হ'ব বুলি ভাববাদীসকলৰ পুস্তকত লিখা আছে, পিতৃৰ পৰা শুনি শিক্ষা পোৱা প্ৰতিজন মোৰ ওচৰলৈ আহে
কোনোৱে যে পিতৃক দেখিলে এনে নহয়, কেৱল যিজন ঈশ্বৰৰ পৰা হয় তেওঁহে পিতৃক দেখিলে। মই তোমালোকক অতি স্বৰূপকৈ কওঁ, যিজনে বিশ্বাস কৰে সেইজনৰ অনন্ত জীৱন আছে। জীৱন দিওঁ তাহাৰ ময়ে, তোমালোকৰ পিতৃসকলে অৰণ্যত মান্না খায়ো মৰিল। মানুহে খাই নমৰিবলৈ স্বৰ্গৰ পৰা নমা আহাৰ এই, স্বৰ্গৰ পৰা নমা জীৱনময় আহাৰ ময়েই। যদি কোনে এই আহাৰ খায় তেন্তে তেওঁ সদায় জীৱ, আৰু যি আহাৰ জগতৰ জীৱনৰ নিমিত্তে মই দিম সেয়ে মোৰ মাংস। আজি এই জোহনৰ যি শুভবাৰ্তাৰ এই বাক্যটো লৈ আমি ঈশ্বৰৰ বাক্য, ঈশ্বৰৰ যি কি ইচ্ছা সেইটো আমি বুজিবলৈ চেষ্টা কৰিম। আহক আমি প্ৰথমতে এটি কাহিনী শুনো। এজন অতি বৃদ্ধ খ্ৰীষ্টীয় ভদ্ৰলোক আছিল। তেওঁ এজন ব্যৱসায়ীও আছিল আৰু ব্যৱসায়ত তেওঁৰ ভাল প্ৰতিষ্ঠা আছিল বুলি বহুতেই তেওঁৰ কাষলৈ আহি ব্যৱসায়ৰ বিৰুদ্ধে বা বুজনি ল'বলৈ বিচাৰিছিল। এবাৰ এজন যুৱক যি কেজন ভাল ব্যৱসায়ী হোৱাৰ চেষ্টাত আছিল, তেওঁ সেই বৃদ্ধ ভদ্ৰলোকৰ কাষলৈ আহিল আৰু ব্যৱসায়ৰ বিষয়ে কিছু কথা জানিবলৈ আগ্ৰহ প্ৰকাশ কৰিলে। সেই বৃদ্ধ ভদ্ৰলোকজনে সেই যুৱকজনক কেইটিমান প্ৰশ্ন কৰিলে। আহক আমি অতি গুৰুত্ব সহকাৰে সেই প্ৰশ্ন আৰু উত্তৰবোৰ আমি জানিবলৈ চেষ্টা কৰিম। প্ৰথমে সেই বৃদ্ধ মানুহজনে প্ৰশ্ন কৰিলে, ডেকা ল'ৰা, তুমি এই কথাবোৰ কিয় জানিব খুজিছা? তেতিয়া সেই যুৱকজনে উত্তৰ দিলে, যদি আপোনাৰ পৰা মই ভাল শিক্ষা পাব পাৰোঁ তেনে মই ব্যৱসায়ৰ বিষয়ে ভাল জ্ঞান পাম আৰু মই ব্যৱসায় কৰিবও খুজিছোঁ। তেতিয়া সেই বৃদ্ধ লোকে আকৌ প্ৰশ্ন কৰিলে, তাৰপিছত? তেতিয়া যুৱকজনে ক'লে, তাৰপিছত মই এজন সফল ব্যৱসায়ী হোৱাৰ আশা কৰোঁ। তাৰপিছত বৃদ্ধ লোকজনে আকৌ প্ৰশ্ন কৰিলে, তাৰপিছত? তেতিয়া যুৱকজনে ক'লে, এদিন মই ধনী হ'ম আৰু মোৰ নিজৰ ঘৰ, গাড়ী, সম্পত্তি আদি হ'ব। তেতিয়া বৃদ্ধ লোকজনে আকৌ প্ৰশ্ন কৰিলে, তাৰপিছত? তেতিয়া সেই ডেকালৰজনে ক'লে, যুৱকজনে ক'লে, তেতিয়া মই বিয়া পাতিম আৰু মোৰ নিশ্চয় ল'ৰা ছোৱালী হ'ব, সতি সন্ততি হ'ব। তাৰপিছত বৃদ্ধ লোকজনে আকৌ প্ৰশ্ন কৰিলে, তাৰপিছত? সেই যুৱকজনো বিৰক্ত হৈ উঠিল আৰু উত্তৰ দিলে, এদিন মোৰ মৃত্যু হ'ব আৰু সব শেষ হৈ যাব। আৰু এতিয়া সেই ডেকা ল'ৰাজনৰ, সেই যুৱকজনৰ মনত এই চিন্তা আহিল, এতিয়া আৰু নিশ্চয় এই বুঢ়াজনে প্ৰশ্ন কৰা বন্ধ কৰিব, কিয়নো মৃত্যুৰ পাছতো সব শেষ। কিন্তু সেই বৃদ্ধ লোকজন আকৌ প্ৰশ্ন কৰিলে, তাৰপিছত? এইবাৰ সেই যুৱকজনৰ ওচৰত উত্তৰ দিবলৈ একোৱেই নাছিল, কিয়নো সেই যুৱকজনে কেতিয়াও তাৰ মৃত্যুৰ পিছত যে কি হ'ব পাৰে সেই কথা চিন্তাই কৰা নাছিল আৰু কেতিয়া তাৰ মনত সেই কথা খেলুৱাই নাছিল। সেই যুৱকজন নিশ্চুপ হৈ ৰ'ল, কিয়নো তাৰ ওচৰত কোনো উত্তৰ নাছিল। প্ৰিয় বন্ধুবৰ্গ, আমিও নিশ্চয় সেই যুৱকজনৰ দৰে চিন্তা কৰোঁ, নহয় জানো? বাইবেলত কিন্তু অনন্ত জীৱন আৰু ঈশ্বৰৰ এটি সম্পৰ্ক আছে, খুবেই যে কি গভীৰ সম্পৰ্ক আছে। বাইবেলৰ ভাষাত যদি আমি দেখোঁ, ঈশ্বৰ হ'ল অনাদি আৰু অনন্ত, আৰু সেই অনন্ত শব্দটো আমাৰ বাবে, আমাৰ ঈশ্বৰৰ বাবে, আৰু ঈশ্বৰে আমাৰ বাবে যিটো বিচাৰে তাৰ বাবেও অতি মহত্বপূৰ্ণ কথা। আৰু ইয়াৰ অৰ্থ যদি আমি খুজিব বিচাৰোঁ, অনন্ত শব্দৰ অৰ্থটো প্ৰায়ে আমি যুগানুযুগ অথবা অপৰিৱৰ্তনীয় অথবা চিৰকালীন, সনাতন, শাশ্বত আদিৰ ৰূপত আমি প্ৰকাশ কৰি থাকোঁ। মানুহৰ যদি ভাষা, সেই ভাষাৰ যদি অৰ্থ হয় সেইভাৱে আমি প্ৰকাশ কৰোঁ। কিন্তু আজি এই প্ৰশ্ন আমাৰ মনত নিশ্চয় আহিব কি আমি অনন্ততাৰ কথা কিয় চিন্তা কৰিব লাগে। মানুহ মাত্ৰেই আমি জানো যে সেই বস্তু পচন্দ কৰে যিটো বেছিদিন টিকিব পাৰে। আমি বজাৰত গ'লেও, যিকোনো ঠাইত গ'লেও আমি সেই বস্তু বিচাৰি খোজোঁ যিটো বেছিদিন যেন যায়। পইচা খৰচ কৰি যি বস্তু আমি কিনিব খোজোঁ আমি নিবিচাৰোঁ কি আমি যে খৰচ কৰিম সেই খৰচত সেই বস্তুটো অলপ দিনতে যেন নষ্ট নহয়। সেইভাৱে আমাৰ জীৱনৰো অৰ্থ আছে,
আৰু আমাকো বিশেষভাৱে সৃষ্টি কৰা হৈছে। আৰু সেই ঈশ্বৰে নিবিচাৰে যে আমাৰ জীৱনটো ক্ষণস্থায়ী হওক। কিন্তু বাইবেলত যদি আমি দেখোঁ সেই সৃষ্টিৰ বিষয়ে যি কি আদি পুস্তক আছে তাৰ বিষয়ে আৰু মই বেছি বিতংকৈ ক'বলৈ নোখোজোঁ। আমি বহুতে সেই কথা জানো মানুহৰ সৃষ্টিৰ বিষয়ে, মানুহৰ পাপৰ বিষয়ে। আৰু বাইবেলৰ সেই আদি পুস্তকৰ যি মতে মানুহৰ এটি ভুল হ'ল আৰু সেই মানুহে পাপ কৰিলে, যিটোৰ কাৰণে আজি আমি সকলোৱেই পাপৰ বশত আছোঁ। যিভাৱে ঈশ্বৰে আমাক নিজৰ স্বৰূপ আৰু প্ৰতিমূৰ্তিত সৃষ্টি কৰিছিল, সেইটো আমাৰ পাপৰ কাৰণে আমাক হেৰুৱাব লগা হ'ল আৰু ঈশ্বৰৰ সহভাগিতাও আমি হেৰুৱাব লগা হ'ল। আজি হ'ব পাৰে যে প্ৰাণীবৰ্গত আমি সৰ্বোচ্চ, কিন্তু আমাৰ পাপৰ কাৰণে আজি আমি ঈশ্বৰৰ দৃষ্টিত অতি নিম্ন স্তৰৰ হৈ পৰিছোঁ। আমাৰ পাপৰ ফল যিটো হ'ল সেইটো হৈছে ঈশ্বৰৰ পৰা আমি আঁতৰি আহিছোঁ, আৰু পৰিত্ৰাণ পাবলৈ আমি যিটো উচিত বুলি ভাবোঁ, যি পথ উচিত বুলি ভাবি আমি গ্ৰহণ কৰিবলৈ চেষ্টা কৰোঁ, সেয়া কিন্তু ঈশ্বৰৰ গ্ৰহণযোগ্য পথ নহয়। কিয়নো আমাৰ জন্ম পাপৰ পৰা, আৰু পাপৰ পৰা জন্মিত কোনো বস্তুৱেই ঈশ্বৰৰ বাবে গ্ৰহণযোগ্য হ'ব নোৱাৰে। আমি কিন্তু অহংকাৰী। ইতিহাসত আমি দেখি আহিছোঁ, ইতিহাসত মানুহৰ যি অহংকাৰী স্বভাৱ, সেই অহংকাৰী স্বভাৱৰ কাৰণেই আমি নিজে নিজে পৰিত্ৰাণৰ পথ আমি পাব বিচাৰোঁ, কিন্তু আজিলৈকে আমি ব্যৰ্থ। পাপৰ পৰিণাম হ'ল মৃত্যু, আৰু তাৰ পৰা কোনো সাৰি যাব নোৱাৰে। মাটিৰ দেহ এদিন মাটিত মিলি যাব, কিন্তু যিসকলে এতিয়ালৈকে পৰিত্ৰাণ পোৱা নাই তেওঁলোকৰ বাবে দ্বিতীয় মৃত্যু বাকী আছে। এই কথাটো বাইবলৰ পৰা আমি স্পষ্টভাৱে বুজি পাৰোঁ। আৰু সেই দ্বিতীয় মৃত্যুৰ পৰা সাৰিবলৈ একমাত্ৰ পথ হৈছে ঈশ্বৰে দিয়া পথ অৱলম্বন কৰা, যিটোৰ পৰিত্ৰাণ হ'ব। যাৰ পৰিত্ৰাণ হ'ব তাৰ পৰিত্ৰাণৰ যিটো আধাৰ হ'ব সেইটো প্ৰভু যীশুৰ দ্বিতীয় আগমন। আৰু যিটো পথ ঈশ্বৰে আমাক দিব বিচাৰিছে সেই পথৰ যে কি আধাৰো হ'ব প্ৰভু যীশুৰ দ্বিতীয় আগমন। সকলো জাতি ধৰ্ম নিৰ্বিশেষে মানৱ জাতিৰ যে কি বিচাৰ কৰা হ'ব, আৰু যিদৰে ভেড়াৰ মাজৰ পৰা ছাগলী পৃথক কৰা হয় সেইদৰে সকলোকে পৃথক কৰা হ'ব। আৰু তাৰ বিষয়ে যদি প্ৰভু যীশুৰ বাক্য আমি চাওঁ, প্ৰভু যীশুৰ বাক্য আমি এইভাৱে পাওঁ, চোৱা মই বেগাই আহি আছোঁ, মই দিবলগীয়া পুৰস্কাৰ মোৰ লগত আছে, যাৰ যেনে কৰ্ম তেওঁক তেনে প্ৰতিফল দিয়া হ'ব, যিটো আমি প্ৰকাশিত বাক্য তাৰ 22:12 পাই থাকোঁ। সেই সময়ত বহুতো মানুহ অপ্ৰস্তুত অৱস্থাত থাকিব কেৱল মাত্ৰ সত্য বিশ্বাসীসকলক এৰি। তো সেয়ে আজি আমাক এই বিষয়ে চিন্তা কৰাৰ প্ৰয়োজন আছে। সক্ৰেটিছৰ নাম আমি নিশ্চয় শুনিছোঁ। এবাৰ সক্ৰেটিছৰ নিজৰ এজন বন্ধুৰ সৈতে অলপ তৰ্কাতৰ্কি হৈছিল, আৰু সেই তৰ্কাতৰ্কিত সক্ৰেটিছে নিজৰ বন্ধুজনক এই প্ৰশ্ন কৰিলে, তোমাৰ মনৰ আটাইতকৈ গভীৰ ইচ্ছাটো কি, আজি মোক ক'ব পাৰিবানে? সঁচাকৈ কোৱা, মোৰ বাবে তোমাৰ মনত কি ইচ্ছা আছে? তেতিয়া সক্ৰেটিছৰ বন্ধুৱে এইভাৱে উত্তৰ দিলে, আজিলৈকে যি ইচ্ছা মই মনত পোষণ কৰি আহিছোঁ সেইটো হৈছে আপোনাৰ মৃত্যু যেন মোৰ হাতেৰে হয়। তেতিয়া সক্ৰেটিছে উত্তৰ দিলে, সেইটো হ'বই নোৱাৰে, তুমি মোৰ শৰীৰ মোৰ দেহটোক তুমি মাৰি পেলাব পাৰা, কিন্তু মই যিটো মোক তুমি মাৰি পেলাব নোৱাৰা, ময়েই থাকিম। কিয়নো বাইবেলটো যদি আমি দেখোঁ আত্মা যিটো আছে, আত্মাৰ ওপৰত কাৰো অধিকাৰ নাখাটে। আজি আমি নিজকে দেখিব লাগিব, এই সময়ত আমি বৰ্তমান জগতত যিটো আছোঁ, আমি সেই জগতত আমি প্ৰায় দেখোঁ ঈশ্বৰে আমাক যে কি পৰিপূৰ্ণভাৱে
পৰিত্ৰাণ দিব বিচাৰে, আৰু সেইটো হৈছে এই শৰীৰ, আত্মা আৰু মন, যিটো মানসিক অৱস্থা আমি ক'ব পাৰোঁ। সম্পূৰ্ণ যদি মানুহৰ কথা আমি কওঁতে এই তিনিটো বিষয় আহিব, কিন্তু আজিৰ সময়ত আমি প্ৰায় এই তিনিটা অৱস্থা পাহৰি থাকোঁ, কেৱল মাত্ৰ দুটা অৱস্থাক লৈ আমি ব্যস্ত হৈ আছোঁ। শৰীৰৰ বাবে আমি চিন্তা কৰোঁ, ভাল খোৱা, ভাল কাপোৰ পিন্ধা, ভাল ঠাইত থকা আৰু ভালভাৱে নিজৰ শৰীৰৰ কি দেখা শুনা কৰা, এইটো আমি নিশ্চয় কৰি থাকোঁ। তাৰ লগতে আমাৰ মানসিক যিটো অৱস্থা, এই মানসিক অৱস্থাত আমাৰ মনক শান্তি দিবলৈ আমি সদায় চেষ্টা কৰি আহিছোঁ। যিকোনো কাম কৰি কি হৈ আছে এইটো, যিকোনো কাম কৰিবলৈ অথবা যিকোনো কাম কৰাৰ আগতে আমি এইটো কথাটো চিন্তা কৰি লওঁ, এই কামটো কৰিলে মোৰ মনত মই শান্তি পাম নে নাই, আৰু প্ৰায় আমি সেইভাৱেই আগুৱাই আহিছোঁ। আজিকালি সংসাৰ যদি আমি দেখোঁ, এই বৰ্তমান জগত, তাৰ ওপৰত যদি আমি দৃষ্টিপাত কৰোঁ, তে এই কথাটো অতি স্পষ্ট হ'ব। বহুতো কাম আমি কৰি আহিছোঁ, বহুতো কাম আমি কৰি আছোঁ আৰু আমি কৰি যাবলৈ ইচ্ছা কৰোঁ, কিন্তু তাত আমাৰ আত্মিক দিশটোৰ কথা আমি কোনেও চিন্তা নকৰোঁ। আমি প্ৰায় সেই যুৱকজনৰ নিচিনাকৈয়ে এই সাংসাৰিক জীৱনৰ কথা চিন্তা কৰোঁ, যেন আমাৰ শৰীৰৰ বাবে যিবোৰ প্ৰয়োজনীয় বিষয় আছে সেইবোৰ আমি পাব পাৰোঁ, সেইভাৱে আমি জীৱনটো কটাব পাৰোঁ আৰু মানসিকভাৱে শান্তি পাব পাৰোঁ, আৰু এদিন যেতিয়া মৃত্যু আহিব চব শেষ হৈ যাব আৰু তাৰ পিছৰ কথা আমি চিন্তা কৰিব নোখোজোঁ। আৰু সেয়েহে ঈশ্বৰে যিটো আমাৰ বাবে বিচাৰে, সেই ঈশ্বৰৰ ইচ্ছা যিটো আমি কওঁ, তাৰ সৈতে যদি আমি মানুহৰ নিজৰ ইচ্ছাক আমি তুলনা কৰোঁ, তেনেহ'লে ঈশ্বৰৰ ইচ্ছাৰ সৈতে আমাৰ ইচ্ছাৰ কেতিয়াও মিল নহয়। ঈশ্বৰে আমাক যিটো দিব বিচাৰিছে সেইটো হৈছে সম্পূৰ্ণ পৰিত্ৰাণ। আৰু মানুহে আমি যিটো খোজোঁ সেইটো কেৱল মাত্ৰ এই জগতৰ বাবে, কিয়নো যিটো আমি দেখা নাপাওঁ, যিটো আমি দেখিবলৈ নাপাওঁ, সেইটো আমি কেতিয়াও বিশ্বাস কৰিবলৈ নোখোজোঁ। আৰু সেই মৃত্যুৰ পৰৱৰ্তী অৱস্থাত যিটো আমাৰ দ্বিতীয় জীৱন, যিটো বাইবেলত কোৱা হৈছে, সেই দ্বিতীয় জীৱনৰ কথা আমি কেতিয়াও চিন্তাই নকৰোঁ আৰু কৰিবও নোখোজোঁ। আৰু বহুতে আমি সেই কথা চিন্তা কৰিবলৈ ভয়ো পাই থাকোঁ, কিয়নো যি জীৱন আমি বাঞ্ছা কৰোঁ, যিভাৱে আমাৰ জীৱনটো কাটক সেইভাৱে আমি বিচাৰোঁ, সেইভাৱে গ'লে কিন্তু আমি ঈশ্বৰৰ ইচ্ছাৰ সৈতে কেতিয়াও একমত হৈ আগবাঢ়িব নোৱাৰোঁ। আৰু সেয়ে আজি আমাক এই কথাটো চিন্তা কৰিবই লাগিব। পলৰীয়া স্বভাৱ লৈ ঈশ্বৰৰ পৰা আগতেই আমি যে কি পলাই আহিছোঁ, আদমৰ সময়ৰ পৰা এতিয়ালৈকে আমি পলাই আহিছোঁ, পলাই আহিছোঁ, পলাই আহিছোঁ, আৰু আমি বহুতে ঈশ্বৰৰ কাষলৈ উভতি যাবলৈ নোখোজোঁ। কিন্তু সেই সময়তে ঈশ্বৰে আমাক যিটো দিব খুজিছে, আৰু মানুহক যে কি সৃষ্টি কৰাৰ যিটো কাৰণ আছে, সেই সৃষ্টিৰ কাৰণটো আমাক আগতে জানিবও লাগিব। আজি বহুতো খ্ৰীষ্টীয় বিশ্বাসীও এনেকৈ আছে, আমি যেতিয়া গীৰ্জাত আহোঁ, আমি যেতিয়া ঈশ্বৰ আৰাধনা কৰোঁ, সেই সময়ত আমি প্ৰায় প্ৰাৰ্থনা কৰোঁ, আৰু সেই প্ৰাৰ্থনা কৰোঁতে আমি প্ৰায় এই কথাটো প্ৰাৰ্থনাত আমি ঈশ্বৰৰ কাষত আমি ইচ্ছা কৰোঁ, প্ৰাৰ্থনা কৰোঁ এইভাৱে, আজি যেইভাৱে আহিছোঁ ঈশ্বৰ পিতা তোমাৰ ঘৰত, যেন আমি উভতি যোৱাৰ পথে যেন বহুতো বেছি আশীৰ্বাদ হৈ যাব পাৰোঁ। কিন্তু সেই আশীৰ্বাদ গ্ৰহণ কৰাটো, আশীৰ্বাদ লৈ উভতি যোৱাটো আমাৰ এই গীৰ্জাঘৰলৈ ঈশ্বৰৰ আৰাধনা হ'বলৈ অহাৰ মূল কাৰণ নহয়। বাইবেলত যদি আমি দেখোঁ, আমাৰ ঈশ্বৰ এনে ঈশ্বৰ, সেই ঈশ্বৰে নিজৰ প্ৰশংসা, নিজৰ মহিমা কৰাবলৈ ভাল পায়, আৰু সেয়েহে বহুত কিছু ঈশ্বৰে সৃষ্টি কৰিছে যিবোৰ আজি আমি অপ্ৰয়োজনীয় বুলি ভাবোঁ। এই গৰমকাল প্ৰায় গ'ল, গৈ আছে, বাৰিষাৰ সময়ত বানপানীত
আমাৰ ভালেখিনি অসুবিধা হ'ল। পাহাৰত আকৌ খহনীয়া, তাৰ দ্বাৰা আমাৰ অসুবিধা হ'ল। তাৰ মাজতে মহ মাখি বিভিন্ন পোক এইবোৰক আমি আকৌ ব্যস্ত হৈ থাকোঁ। তাৰ মাজতে বহুতে কয় ঈশ্বৰে কিয় মিছামিছি এইবোৰ বনাইছে, কিন্তু তাৰ ঠিক বিপৰীতভাৱে যদি আমি চিন্তা কৰোঁ, এই সৰু যে মহ এটা মাখি এটা সেইটো ঈশ্বৰে যিভাৱে বনাই যিমান হাজাৰ হাজাৰ লাখ লাখ যে সৃষ্টি কৰিছে তাৰ এটাও আমি কৰিব নোৱাৰোঁ। সম্পূৰ্ণ মহটোৰ কথাটো বাদ দিয়ক, সেই মহৰ এটা ঠেঙো আমি নিজে বনাব নোৱাৰোঁ। আৰু তাৰ দ্বাৰা যদি এইভাৱে চিন্তা কৰোঁতে এটা কথা আমি নিশ্চয় পাম, ঈশ্বৰে নিজৰ সৃষ্টিৰ দ্বাৰা নিজৰ বিশেষত্ব আমাৰ মাজত প্ৰকাশ কৰিবলৈ বিচাৰিছে আৰু আমাকো সেইভাৱে ঈশ্বৰে সৃষ্টি কৰিছে। আমাক নিজৰ স্বৰূপ নিজৰ প্ৰতিমূৰ্তি যিটো বাইবেলত আমি পাই থওঁ সেইভাৱে যদি পাওঁ, তো ঈশ্বৰে আমাক বিচাৰে যে আমি যেন সমস্ত সৃষ্টিৰ মাজৰ পৰা আমি বেলেগ হওঁ আৰু বেলেগ হৈ ঈশ্বৰৰ প্ৰশংসা কৰোঁ আৰু ঈশ্বৰৰ আমি যেন মহিমা কৰোঁ। আৰু সেই এইটো আমাৰ দায়িত্ব, যদি আজি আমি ঈশ্বৰৰ ভাল পোৱা ঈশ্বৰৰ প্ৰেমক যদি আমি বুজি পাইছোঁ তেনে আমাৰ প্ৰথম দায়িত্ব হৈছে যেন আমি ঈশ্বৰৰ প্ৰশংসা কৰোঁ। আৰু সেয়েহে গীৰ্জাঘৰত আহিলেও আমাৰ মনৰ উদ্দেশ্য যেন সেইটোৱে হয়, কিবা এটা শিকিবলৈ আহোঁ ভাল কথা, কাৰোবাৰ মুখত চাৰ্মন শুনিম ভাল কথা, ঈশ্বৰৰ বাক্য শুনিম ভাল কথা, তাৰ পৰা কিবা শিকিবলৈ পাম ভাল কথা, কিন্তু সেই যথেষ্ট নহয়। আমাৰ যেন প্ৰথম ইচ্ছা হয় যেন আজি যেন মই সম্পূৰ্ণ জীৱিতভাৱে ঈশ্বৰৰ নামৰ প্ৰশংসা কৰিব পাৰোঁ। সেয়ে আজি আমাক প্ৰস্তুতি ল'ব লাগিব, বৰ্তমান আমাৰ যিটো অৱস্থা সেই অৱস্থাৰ বিষয়ে আমাৰ নিজকে চিন্তা কৰিব লাগিব। আমাৰ পাপী হোৱা সত্ত্বেও ঈশ্বৰে আমাক প্ৰেম কৰে আৰু সেই নিজেই ঈশ্বৰে ব্যৱস্থা কৰিছে, কিয়নো আমি যিবোৰ ব্যৱস্থা কৰি থাকোঁ সেয়া ঈশ্বৰৰ কাষত গ্ৰহণযোগ্য নহয়। সেই ঈশ্বৰে নিজেই ব্যৱস্থা কৰিছে যাতে আমি পৰিত্ৰাণ পাব পাৰোঁ। আমাৰ কাষত তেওঁৰ এটিমাত্ৰ আশা আছে যেন আমি নিজৰ হৃদয় কঠোৰ নকৰোঁ আৰু তেওঁৰ পথ যেন আমি হৃদয় খুলি গ্ৰহণ কৰোঁ। আমাৰ পৰিত্ৰাণৰ পথ যি প্ৰভু যীশুত আছে, তেওঁক এৰি আন কোনেও আমাৰ বাবে প্ৰাণ বলিদান দি পেলাই অহা নাই। আৰু বাইবেলত যিটো আমি শুনিছোঁ প্ৰভু যীশুৱে নিজৰ কথা কৈছে, স্বৰ্গৰ পৰা অহা যি কি আহাৰ আমাৰ বাবে আত্মিক আহাৰ, আমাৰ আত্মিক জীৱনৰ বাবে যি কি খাদ্য যোগাবলৈ ঈশ্বৰৰ দ্বাৰা অহা প্ৰভু যীশুৰ কথা যিটো আমি পাইছোঁ, সেইভাৱে যদি আমি দেখোঁ তেওঁক এৰি আন কোনেও আমাৰ বাবে নিজৰ প্ৰাণ বলিদান দিবলৈ অহা নাই। তেওঁ আমাক পাপৰ দণ্ড দিবলৈ নহয় কিন্তু আমাৰ প্ৰতি নিজৰ প্ৰেমৰ বাবে পৰিত্ৰাণ দিবলৈ আহিছিল। আমাৰ প্ৰতি ঈশ্বৰৰ প্ৰেম সেই পিতাৰ দৰে, যিজনে নিজৰ সন্তানক শাস্তি নিদিয়ে কিন্তু সুযোগ দিয়ে যে নিজৰ পথ আকৌ ঠিক কৰে, আকৌ বেয়া পথৰ ভাল পথলৈ ঘূৰি আহে, উভতি আহে, যিভাৱে প্ৰভু যীশুৰ যে কি আমি দৃষ্টান্তটো পাইছোঁ। দুইজন ককাই ভাই যি আছিল নিজৰ পিতাৰ ওচৰত যে সম্পত্তিৰ ভাগ বিচাৰি সৰুটো দূৰলৈ আঁতৰি গৈছিল আৰু শেষত নিজৰ সকলো সম্পত্তি শেষ কৰি তেতিয়া তেওঁৰ অৱস্থা খুব অতি শোচনীয় আছিল। সেই সময়ত পিতাৰ কাষলৈ উভতি অহাৰ পিছত তাৰ পিতাকে যিভাৱে তাক গ্ৰহণ কৰিলে সেইভাৱে আমাৰ ঈশ্বৰে আমাক গ্ৰহণ কৰিব খোজে। আমি যেতিয়া পাপত আছিলোঁ, আমাৰ বাবে যেতিয়া কোনো পথ নাছিল, ঠিক সেই সময়তে প্ৰভু যীশুৰ আমাৰ বাবে নিজৰ বলিদান দিবলৈ আহিল যেন তেওঁৰ মৃত্যুৰ দ্বাৰা আমি জীৱন প্ৰাপ্ত কৰিব পাৰোঁ। তেওঁ আমাৰ পাপৰ ক্ষমা দিবলৈ নিজৰ তেজ বোৱাই দিলে আৰু সেই তেজৰ দ্বাৰাই আমাৰ পাপৰ শুদ্ধিকৰণ হোৱাটো সম্ভৱ যদি আমি বিশ্বাসেৰে সেইটো মানি লওঁ। আৰু আজি সেই আমাৰ বাবে ঈশ্বৰৰ পথ প্ৰশস্ত, কিয়নো সেই পথ প্ৰশস্ত কৰিবলৈ প্ৰভু যীশু আহিছিল। মাথো আমাৰ প্ৰয়োজন আছে বিশ্বাস আৰু মন পাল্টন কৰাৰ। বাইবেলৰ ভাষাত যিটো মন পাল্টন বুলি কোৱা হৈছে সেইটো হৈছে মন পৰিৱৰ্তন, বেয়া পথ এৰি, কুপথ এৰি, পাপৰ পথ এৰি ঈশ্বৰৰ জীৱনৰ পথত উভতি আহিবলৈ ঈশ্বৰে যিটো আমাক বিচাৰিছে
সেই ঈশ্বৰৰ যে কি আহ্বান তাৰ যেন আমি প্ৰত্যুত্তৰ দিব পাৰোঁ। আৰু সেই প্ৰভু যীশুৰ অবিহনে পৰিত্ৰাণৰ পথ আমাৰ বাবে নাই, আৰু পৰিত্ৰাণ অবিহনে অনন্ত জীৱন নাই। আৰম্ভতে অনন্ত জীৱনৰ কথা আমি শুনিছোঁ, এই অনন্ত জীৱন আমাৰ প্ৰয়োজন আছে, ঈশ্বৰে আমাক দিব বিচাৰিছে। এই জীৱন এতিয়া আমি যিটো জীৱন আছোঁ খন্তেকীয়া, কিছুদিন পিছতে শেষ হ'ব, কেতিয়া হ'ব কোনেও নাজানে। আমি আজি মই ডাঠি ক'ব নোৱাৰোঁ কি মই কিমান দিন জীয়াই থাকিম, আজি আমি কোনেও ডাঠিকৈ ক'ব নোৱাৰোঁ কি 80 বছৰ 90 বছৰ 100 বছৰ জীয়াই থাকিম। কেতিয়া কোন সময়ত কাৰ বাবে মৃত্যু আহে কোনেও ক'ব নোৱাৰে। আৰু বৰ্তমান সময়ত যদি আমি দেখোঁ নিচা অথবা অন্যান্য বিষয়, আৰু বৰ্তমান যে কি এই ডেভেলপমেণ্ট যিটো আমি কম উন্নতিৰ পথত যে আমি আগুৱাই গৈছোঁ, সেই উন্নতিৰ দ্বাৰা বিভিন্ন পথেৰে আকৌ আমাৰ বাবে যে কি ধ্বংস আগবাঢ়ি আহিছে সেইটো আমি নিশ্চয় জানো। গ্ল'বেল ৱাৰ্মিং আমি কওঁ, আমাৰ সৃষ্টিৰ বাবে যিবোৰ ভুল হৈছে সেই ভুলৰ কাৰণে এই পৃথিৱী লাহে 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 গৰম হয়, এতিয়া খুবই বেয়া অৱস্থাত আছে। এই বছৰত আমি দেখিলোঁ 50 ডিগ্ৰীৰ ওপৰত বিভিন্ন দেশত বিভিন্ন ঠাইত যে কি গৰমৰ মাত্ৰা বাঢ়িছে, আৰু ভৱিষ্যতে আৰু বেছি হ'ব এইটো আমি ডাঠিকৈ ক'ব পাৰোঁ, কিয়নো আমি নিজেই নষ্ট কৰিছোঁ। ঈশ্বৰে আমাৰ বাবে যিটো কৰি দিছে তেওঁ আমাক ভাল পায় বুলি, আমাৰ প্ৰতি ঈশ্বৰ যে কি মনত প্ৰেম আছে বুলিয়েই এইবোৰ আমাক কৰি দিছে, সৃষ্টি কৰিছে। মানুহৰ সৃষ্টি কৰাৰ আগতে ঈশ্বৰে কিন্তু এই পৃথিৱী আৰু বিভিন্ন বস্তু বিভিন্ন যে কি এই যিবোৰ আছে সকলোবোৰ সৃষ্টি কৰি তাৰপিছত মানুহক সৃষ্টি কৰি তাত ৰাখিছে। তাৰ মানে আমাৰ থাকিবলৈ, আমাৰ জীৱনটোক আগবঢ়াই নিবলৈ আৰু আমাৰ প্ৰতিটো প্ৰয়োজন যদি আমি প্ৰাপ্ত কৰিব পাৰোঁ তাৰ বাবে ব্যৱস্থা আগতে ঈশ্বৰে কৰিছে, তাৰপিছত আমাক তাৰ দায়িত্ব দিছে। কিন্তু তাত যদি আমি দেখোঁ বাইবেলত, যদি আমি দেখোঁ বাইবেলত প্ৰথমে কি আছে, সেই এডেনৰ বাগিচাত আদমৰ সভাক মাত্ৰ ৰখা হোৱা নাই, সিহঁতক ঈশ্বৰে এটা দায়িত্ব দিছিল, সেই দায়িত্ব আছিল দেখা শুনা কৰাৰ, বহি বহি খাবলৈ দিয়া নাছিল। আৰু দেখা শুনা কৰাৰ অৰ্থ হ'ল সম্পূৰ্ণভাৱে তাৰ দায়িত্ব ল'ব লাগিব। আৰু সেইভাৱে আজি যদি আমি নিজক আদমৰ বংশধৰ বুলি মনত আমি ভাবোঁ, তেনেহ'লে আমাৰ দায়িত্ব হৈছে যি এই এডেনৰ বাগিচা আছে এই পৃথিৱী, যদি সেইভাৱে আমি চিন্তা কৰোঁ তো এই পৃথিৱীত যিবোৰ আছে সকলোৰে দেখা শুনা কৰাৰ দায়িত্ব আমাৰো আছে, ঈশ্বৰৰ সৃষ্টিৰ সম্পূৰ্ণ দায়িত্ব লোৱাৰ আমাৰ বাবে প্ৰয়োজন। কিয়নো এই সৃষ্টিক যদি আমি ভালকৈ দেখা শুনা নকৰোঁ তাত লোকচান আমাৰেই আছে, কিন্তু আমি লাহে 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 সকলো নষ্ট কৰি আহিছোঁ, গছ গছনি কাটি আহিছোঁ, উন্নতি আমি কৰি আহিছোঁ, কিন্তু উন্নতিৰ লগে লগে অৱনতিও আহিছে। গছ গছনি কটাৰ কাৰণে হাবি জংঘল কমি গৈ আছে, তাৰ ফলত গৰমৰ মাত্ৰা বাঢ়িছে, তাৰ ফলত যে কি আমি দেখিছোঁ উত্তৰ মেৰু সেইফালে যে কি বৰফ গলি পানীৰ মাত্ৰা বাঢ়িছে, আৰু এইবছৰ বহুতো এনেকুৱা ঘটনা হৈছে যিবোৰ কি আমি আগতে কল্পনাই কৰিব পৰা নাছিলোঁ। আৰু এইবোৰৰ সূত্ৰপাত আজি নহয়, এই বছৰে নহয়, বহুতো বছৰ হৈ গ'ল, প্ৰায় 1990 চনত এটা পত্ৰিকাত এটা আলোচনীত তাৰ প্ৰথম পৃষ্ঠা যি কভাৰত দেখিবলৈ পাইছিলোঁ বিজ্ঞানীসকলৰ প্ৰশ্ন, হোৱাট ইজ ৰং উইথ দ্য ৱেডাৰ, দি বতৰৰ সৈতে এইটো কি হৈ আছে। এতিয়া বিজ্ঞানীসকলেও ক'ব নোৱাৰে কি কি হ'ব কি নহ'ব, কিন্তু আগতে সকলো সময়মতে হৈছিল, আমিও ক'ব পাৰিছিলোঁ, আৰু সেইভাৱে আমি নামো দিছিলোঁ, গ্ৰীষ্ম বৰ্ষা শৰৎ হেমন্ত শীত বসন্ত 6টা ঋতুৰ নামো দিছিলোঁ আমি। সৰুতে আমি বাৰে বাৰে পঢ়িছোঁ মুখস্থ কৰিছোঁ নহয় জানো, কিন্তু এতিয়া কেতিয়া বৰষা আহিব কেতিয়া শীত আহিব আমি কোনেও ক'ব নোৱাৰোঁ, আৰু এইবছৰতো কয় যে কি শীত অলপ আগত আহিব। নিজৰ যে কি তালিকা কম ৰুটিন, সেই ৰুটিন সময়টো এতিয়া আগৰ নিচিনা নহয়, আৰু সেয়েহে এইবোৰৰ পিছত যদি আমি দেখোঁ আমি যি মানৱ জাতি আছোঁ আমিয়েই দায়ী,
আৰু নিজৰ ধ্বংস আমি নিজেই কৰি আহিছোঁ, কিন্তু ঈশ্বৰে আমাক ভাল পায়। আৰু আজিও আমাক ঈশ্বৰে মনত কৰাই দিব বিচাৰে কি আমি যে নিজৰ দায়িত্ব বুজি পাওঁ। সেইভাৱেই আমাৰ শৰীৰ, আমাৰ আত্মা আৰু আমাৰ যে কি এই মন, এই তিনিওটালৈ সম্পূৰ্ণ যে কি পৰিত্ৰাণ, সেই পৰিত্ৰাণ যেন আমি গ্ৰহণ কৰিব পাৰোঁ। আৰু সেই পৰিত্ৰাণ দিবলৈ ঈশ্বৰে নিজৰ একমাত্ৰ পুত্ৰক যি কি পঠাইছিলে, যি পুত্ৰই ক্ৰুচত নিজৰ প্ৰাণ দিছিলে, তেওঁৰ অবিহনে পৰিত্ৰাণৰ পথ নাই আৰু পৰিত্ৰাণ অবিহনে অনন্ত জীৱন নাই। সেই পৰিত্ৰাণ যদি আমি গ্ৰহণ নকৰোঁ তেতিয়া অনন্ত জীৱনো আমি পাব নোৱাৰোঁ। যিটো আগতে শুনিছোঁ, এই পৃথিৱীৰ জীৱনটো অতি খন্তেকীয়া আৰু আমি ইয়াক প্ৰায় যে কি পৃথিৱীৰ বয়স যদি কম, আয়ুস তাক প্ৰায় আমি কমাই আনিছোঁ, আৰু যিমান বছৰ থকা উচিত তাতকৈ আমি এতিয়া কমাই দিছোঁ। তাৰ নিৰ্দিষ্ট সময়ৰ আগতে এই পৃথিৱীও নিশ্চয় ধ্বংস হ'ব। আৰু সেয়ে আমি কোনেও আজি বুকু ফিন্দাই আমি ডাঠিকৈ ক'ব নোৱাৰোঁ কি আমি ইমান বছৰ জীয়াই থাকিম, আমি মানুহক কেতিয়া কি হ'ব ক'ব নোৱাৰোঁ। আৰু সেই ডেভেলপমেণ্ট, সেই কি উন্নতি কম, তাৰ ফলত যিবোৰ নতুন নতুন বস্তু ওলাই আহিছে সেইবোৰে আমাক নষ্ট কৰিছে। এসময়ত আছিল যে কি আমি মানুহ জংঘলত আছিল, গাড়ী এইবোৰ নাছিল, তেতিয়া গাড়ীৰ খুন্দাত কাৰো মৃত্যু হোৱাৰ কথা আমি শুনিব নাপাওঁ। কিন্তু গাড়ী আহিল, গাড়ীৰ পিছত গাড়ীখনত মানুহ মৰিব ধৰিলে, এৰোপ্লেন, ৰেল, বিভিন্ন প্ৰকাৰ যে কি নতুন কিবাকিবি আৰু বহুতো বিষয়। এতিয়া যে কি হাতত আমাৰ এইবোৰ আছে, মোবাইল ফোনো আছে, এইবোৰৰ মাজে মাজে এনেকৈ দুৰ্ঘটনা ঘটায়, তাৰ ফলতো মানুহক ভুগিবলগীয়া হৈছে। সেয়ে আজি আমি কোনো ডাঠিকৈ ক'ব নোৱাৰোঁ। আৰু নিচা, ড্ৰাগছ এইবোৰৰ বাবে আমাৰ জীৱন আৰু কমি আহিছে, আয়ুস আৰু কমি আহিছে। কেতিয়া কাৰ ক'ত অভাৰডোজ হ'ব কোনেও ক'ব নোৱাৰে। কিন্তু এটা কথা আমাক মনত ৰাখিব লাগিব, এই অনন্ত জীৱন কিন্তু দেহৰ বাবে নহয়, যিটো আগতে বাৰ বাৰে কৈ আহিছোঁ, এই পৃথিৱীৰ জীৱন, এই সাংসাৰিক জীৱন অতি খন্তেকীয়া। এই অনন্ত জীৱন কিন্তু কেৱল মাত্ৰ আত্মাৰ বাবে, আৰু এইটো হৈছে ঈশ্বৰৰ সৈতে সহভাগিতা প্ৰাপ্তি। সেই ঈশ্বৰৰ সৈতে যে আমি থাকিব পাৰোঁ তাৰ বাবে আমাৰ মনত এটা স্থিৰ দৃঢ় ইচ্ছা থাকিব লাগিব। মৃত্যু পাৰ কৰি জীৱনলৈ প্ৰৱেশ কৰিবলৈ যিটো পথ, সেই পথ প্ৰভু যীশুৰ মৃত্যুৰ পাছত যি প্ৰভু যীশু পুনৰুত্থিত হ'ল, তাৰ দ্বাৰাই এই কথাটো সম্ভৱ হৈছে। আৰু সেই দ্বিতীয় জীৱনত যদি আমি দেখোঁ মৃত্যুৰ প্ৰভুত্ব নাথাকে, আৰু এজন প্ৰকৃত সত্য বিশ্বাসীয়ে এই জীৱনৰ পৰাই সেই জীৱনৰ অভিজ্ঞতা লাভ কৰিব পাৰে। এই জীৱনতে এটি পৰিৱৰ্তন সেই সত্য বিশ্বাসীৰ জীৱনত দেখা দিয়ে, যিটো এই অনন্ত জীৱনৰ কথা গ্ৰহণ কৰাৰ আগতে দৃশ্যমান নাছিল। কিন্তু মানুহৰ সীমিত জ্ঞানেৰে সেই কথা কল্পনা কৰা সম্ভৱ নহয়। এই কথা কিন্তু আমি স্পষ্টকৈ জানো যে সেই জীৱন পাপ, মৃত্যু, পীড়া, ভেদভাৱ, ঘৃণা, দেশ আদিৰ পৰা মুক্ত থাকিব। এই পৃথিৱীৰ জীৱন কিন্তু তাৰ একদম বিপৰীত। ইয়াত আমি সদায় কিবা আমি ভুগি আহিছোঁ। আপোনালোকে বাতৰিত নিশ্চয় দেখিছে, শিলচৰৰ ওচৰত যাওঁত মই থাকোঁ বৰ্তমানে, এই 2-3-4 দিন আগতে এটা দুৰ্ঘটনা হ'ল। এটি গাড়ী, ট্ৰাক এখন মিজোৰামত পৰা আহি থাকোঁতে পুলিচে খেদিলে, তো ভয়তে পলাহি অসমত যেতিয়া প্ৰৱেশ কৰে, তো মিজোৰাম পুলিচৰ পৰা অসম পুলিচলৈ খবৰ প্ৰেৰণ কৰা হ'ল। তো অসম পুলিচে খেদা দিলে, একদম খুব জোৰে তীব্ৰ গতিৰে চলাহি এই দীপাৱলীৰ সময়ত যে কি এই কালী পূজাৰ যে কি মূৰ্তি প্ৰতিমা বিসৰ্জনৰ সময় আছিল, তাত গৈ থকা বহুতো মানুহক মহতিয়াই নিলে। লগে লগে দুজনী যুৱতীৰ মৃত্যু হ'ল আৰু 25 জন হস্পিটেলত আছিল, আৰু যোৱাকালি শুনিলোঁ আৰু এজনৰ মৃত্যু ঘটিছিল। তো এইভাৱে আমি দেখি আহিছোঁ আমাৰ এই জীৱন কেতিয়া শেষ হ'ব আমি কোনেও ক'ব নোৱাৰোঁ। আৰু এই জীৱনত আমাৰ বহুতো সমস্যা আছে, আৰু যিটো সেই কথাটো কোৱাৰ কাৰণ আছে, দুৰ্ঘটনাটো হ'ল এটা দুৰ্ঘটনা আছিল, তাৰপিছত যি হ'ল সেইটো দুৰ্ঘটনা নাছিল। বহুতো মানুহ আহি জমা হ'ল,
শ্লোগান দিয়ে আরম্ভ করলে, তারপর সেই ট্রাকটুক জ্বলাই দিলে। তার আগতে কি হল, সেই ট্রাকটু জ্বলার আগতে তাত যে আসলে এই আপনি পপি ফুলের যে কি রসরপর একটা বঙালী মানুষ খাবলে ভাল পায় এই তরকারি দিয়ে পোস্ত বলে যেটু কয় বেগে বেগে সেটু লোড আছে, সেইব কিন্তু বহুতে চুর করে নিলে। তারপরে গাড়িটি পুড়ি পেলালে আর সেই দুর্ঘটনার সাথে যার কোনো সম্বন্ধই নাছিল এজন সেনেকুয়া মানুষের একটা বাইকও পুড়ি পেলালে। এইটো কিন্তু দুর্ঘটনা নাছিল, জানি শুনি আমি এইব করে থাকুন। আমার পৃথিবীতে এনেকুয়া, আমার স্বভাব হিংস্র হয়ে আহিছে আর বর্তমান সময়ত আমার ধৈর্য নাই। অতি সরু সরু কথাত আমি মারপিট করবলে, কারবার তেজ বুয়াবলে আমি সাজু থাকো, ধৈর্য নাই। কিন্তু স্বর্গীয় যে কি জীবনের কথা কোয়া হয়েছে, যে অনন্ত জীবন, এই মৃত্যুর পিছত যে জীবনত আমাক প্রবেশ করাবলে ঈশ্বরে নিজের একমাত্র পুত্র দ্বারা ক্রুশত বলিদান দিয়ার দ্বারা তার সতে সতে পুনরুত্থানের দ্বারা যে কি প্রমাণিত করে যি জীবন আমাক দিব খুঁজিছে, সেই জীবন কিন্তু তাত পাপ মৃত্যু কোনো কষ্ট ভেদভাব ঘৃণা দেশ আদি না থাকে, সেই জীবন মহিমা আর আনন্দরে পূর্ণ হব। আর এই অনন্ত জীবন হয়েছে প্রভু যীশুর মাধ্যমে ঈশ্বরের বরদান, যেটা আমার বাবে। আজি আমাক মাথু একটা সিদ্ধান্ত লোব লাগে কি মই ঈশ্বরের পথ বিচারো অথবা কি মই নিজের মতে আগুয়াই যান। এই বরদান কিন্তু সকলোরে বাবে, আজি আমার প্রয়োজন আছে নিজের হৃদয় উন্মুক্ত করে চিন্তা ভাবনা করার একটা সিদ্ধান্ত লওয়ার, নহলে এদিন সময় আহিব যেটা বহুতো পলম হয়ে যাব আর আমার বাবে কোনো সুযোগ না থাকিব। এতিয়া হয়েছে সেই স্বর্ণিম সময়, এতিয়া হয়েছে সেই সুবর্ণ সময়। বাইবেলে কয় যিজনের পিয়াহ লাগে তেওঁ আহক, আর যিজনে ইচ্ছা করে তেওঁ বিনামূল্যে জীবন জল গ্রহণ করক। ঈশ্বরে এই বাক্যযোগে আমাক আশীর্বাদ করক, আমিন।